জয় অসম জয় শিৱসাগৰ জিলা প্ৰাচীন কীৰ্তিচিহ্ন সংৰক্ষণ সমিতি জয় শিৱসাগৰ জিলা সাহিত্য সভা জয় চিৰচিনেহী মোৰ ভাষা জননী জয় অসম জয় শিৱসাগৰ জিলা প্ৰাচীন কীৰ্তিচিহ্ন সংৰক্ষণ সমিতি জয় শিৱসাগৰ জিলা সাহিত্য সভা জয় চিৰচিনেহী মোৰ ভাষা জননী আমি অসমীয়া নহওঁ দুখীয়া কিহৰ দুখীয়া হম সকলো আছিল সকলো আছে নুগুণো নলওঁ গম শংকৰে দিলে বিশুদ্ধ ধৰম লাচিতে বাহুত বল দিলে আমাক সতী জয়মতীৰ সতীত্ব তেজেৰে অসম সতী প্ৰবল বাজক দবা বাজক শংখ বাজক মৃদংগ খোল অসম আকৌ উন্নতি পথত জয় আই অসম বোল এই সন্ধিয়াকাল পুলিন পুতাসকলৰ যি স্থাপত্য আছে সেই স্থাপত্যৰ কাষত উপনীত হৈ থিয় হৈ এজন অসমীয়া যুৱক হিচাপে মই কৈছো যে লক্ষ্মীনাথ বেজবৰুৱাৰ প্ৰতি আমি শ্ৰদ্ধা নিবেদন কৰি কৈছো যে বাজক দবা নহয় বজাও দবা আমি দবা বজাব লাগিব বজাও দবা বজাও শংখ বজাও মৃদংগ খোল অসম আকৌ উন্নতি পথত জয় আই অসম বোল জয় আই অসম জয় আই অসম আজি শিৱসাগৰ জিলাৰ প্ৰাচীন কীৰ্তিচিহ্ন সংৰক্ষণ সমিতি উদ্যোগত আৰু আমাৰ শিৱসাগৰ জিলাৰ প্ৰাচীন কীৰ্তিচিহ্ন বুৰঞ্জী চৰ্চাৰ উপসমিতিৰ সৌজন্যত আজি আমি বীৰ লাচিত দিৱস পালন কৰিছোঁ তেখেতক শ্ৰদ্ধা সোঁৱৰিছোঁ আজি সেই মহান ত্যাগ কৰা বীৰজনক আমি সকলোৱে শ্ৰদ্ধা আৰু নমস্কাৰ জনাইছোঁ।